নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ বাবে মই খুব এক্সাইটেড হৈ আছোঁ কাৰণ ইমান বেছি ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহিছে। সকলো এজৰ মানুহে সকলো টাইমত পিন্ধিব পৰা খুব ধুনীয়া কালেকশ্যন লৈ আহিছোঁ। যিহেতু বিয়াৰ ছিজন, বিয়া সকলোতে চলি আছে আৰু নতুন নতুন ডিজাইন যিহেতু আপোনালোকেও ভাল পাব বুলি আশা কৰিছোঁ। কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। তাৰ আগতে আপোনালোক যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে আপোনালোকক জনাইছোঁ মোৰ পৰা বস্তুসমূহ পাৰচেজ কৰিবলৈ হ'লে অনলাইন পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নহ'ব। অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব। 500 টকালৈ জুৱেলাৰী পাৰচেজ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব। তাৰ তলত হ'লে শ্বিপিং এক্সট্ৰা 50 ৰুপিজ পৰিব। অসমৰ DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই বস্তুসমূহ পঠিয়াই দিওঁ। আপুনি যিকোনো জেগাৰ পৰা অনলাইন পাৰচেজ কৰিব পাৰিব। বেগৰ জুৱেলাৰীৰ লগতে বেগৰ কালেকশ্যনো দেখুৱাওঁ। যদি বেগৰ কালেকশ্যন চাব বিচাৰে আপোনালোকে এবাৰ চেনেলটো ভিজিট কৰিব। শ্বৰ্টছ ভিডিঅ'বোৰ আপডেট দি থকা হয়। আপোনালোকে চেনেলটো এবাৰ ভিজিট কৰিব। যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি থৈ দিব নতুন নতুন কালেকশ্যনৰ আপডেটবোৰ পাবৰ বাবে। আহক এতিয়া নতুন কি কালেকশ্যন আহিছে দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে দেখুৱাইছোঁ যিটো কালেকশ্যন মই পিন্ধি আছোঁ। এইটো চাওক, এটা খুব ধুনীয়া চিম্পল মেজবেৰী হয়। যিকোনো টাইমত পিন্ধিব পৰা খুব ধুনীয়া এটা কালেকশ্যন হয়। বিটছ ৱৰ্কত আছে, বেক চাইডে টাৰ্চেল পাই যাব, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰিংযোৰ ছেম মেজবেৰীটো ডিজাইনতে আছে। মই ওচৰৰ পৰা বাৰু এটা দেখুৱাই দিম। কালাৰ অপশ্যন কি আছে সেইখিনিও দেখুৱাইছোঁ। এইটো চাওক, ওচৰৰ পৰা দেখুৱাইছোঁ। ইমান ধুনীয়া এটা ডিজাইন হয়। চিম্পলত যিসকলে পিন্ধি ভাল পায় এই কালেকশ্যনটো ল'ব পাৰিব। ইয়াৰ কালাৰ অপশ্যন কি আছে মই দেখুৱাই দিছোঁ। ইয়াৰে কালাৰ অপশ্যনকেইটা দেখুৱাই দিছোঁ। প্ৰথমতে ইয়াৰিংযোৰ চাই লওক। ছেম মেজবেৰীটোৰ ডিজাইনতে থাকিব, বিৰাটেই ধুনীয়া। মই ব্লু কালাৰত দেখুৱাইছোঁ, ব্লু কালাৰ পিন্ধি বাকী কালাৰকেইটা দেখুৱাই আছোঁ আপোনালোকক। থাকিব এইটো ৰেড কালাৰত। ইয়াৰিংছৰ কালাৰ আপোনালোকে ছেম ৰেডতে পাব, মাত্ৰ মই ব্লু কালাৰটো লগত লৈ দেখুৱাই দিছোঁ আপোনালোকে ইয়াৰিংছৰ ডিজাইনটো বুজি পাবৰ কাৰণে। এইটো হৈছে মেজবেৰীটো, খুব মৰম লগা চিম্পল কালেকশ্যন। যিসকলে ভাল পায় এইটো একেবাৰে মিছ নকৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইজ আহিব মাত্ৰ 360 ৰুপিজ, 360 টকাত ল'ব পাৰিব। ইয়াৰে নেক্সট কালাৰটো দেখুৱাইছোঁ ব্লেক কালাৰ। এইটো ব্লেক কালাৰত আছে। ইয়াৰিংছৰ এপাতেই দেখুৱাইছোঁ আপোনালোকক। কালাৰ ব্লেকতে পাই যাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। প্ৰাইচটো আহিব মাত্ৰ 360 ৰুপিজ, 360 টকা। বেক চাইডে টাৰ্চেল পাই যাব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট কালাৰটো চাওক, গ্ৰীণ কালাৰ। এইটো গ্ৰীণ কালাৰত আহিব। ইয়াৰিংছ থাকিব এইযোৰ, এনেকুৱা ধৰণৰ ইয়াৰিংছবোৰ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 360 ৰুপিজত ল'ব পাৰিব। যদি ছিংগলকৈ এইটো লয় তেতিয়াহ'লে শ্বিপিং এক্সট্ৰা পৰিব 50 ৰুপিজ। আৰু যদি অন্য কিবা কালেকশ্যনৰ সৈতে লৈ দুটা ল'লে তেতিয়াহ'লে শ্বিপিং ফ্ৰী থাকিব। স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া কালেকশ্যন আৰু লিমিটেড পিচেছ আহিছে। একদম নিউ ডিজাইন, বহুত ধুনীয়া লাগিছে কালেকশ্যনবোৰ। দুটা কালাৰ আহিছে। এইটো চাওক, পাৰ্পলত আহিছে। পাৰ্পলত খুবেই বেছি মৰম লগা ইয়াৰিংছৰ ডিজাইনটো দেখুৱাইছোঁ। যদি ভাল লাগিছে বেক চাইডটো এবাৰ দেখুৱাইছোঁ। চাব কোৱালিটি বহুত বেছি ভাল পাব। মাত্ৰ 360 টকাতে এই ধুনীয়া কালেকশ্যনটো পাই আছে। পাৰ্পল কালাৰৰ ইয়াৰিংছে পাব আপোনালোকে। এইটো পাৰ্পল বিটছত আছে। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালাৰটো চাওক, এইটো বেবী পিংক কালাৰত আছে। বেবী পিংক আৰু অকণমান ডাৰ্ক পিংকত আছে। কম্বিনেশ্যনটো খুব ধুনীয়া। যিহেতু এনেকুৱা ধৰণৰ কাপোৰ খুব বেছি চলি আছে এতিয়া। এইটো চাওকচোন, বিৰাট ধুনীয়া লগা কালেকশ্যন। যদি ভাল লাগিছে 360 ৰুপিজতে লাভ কৰি আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। কালি আপোনালোকে মেছেজ কৰিব। হোৱাটছআপত মেছেজ কৰি থ'লে আপোনালোকে যেতিয়া হ'লেও চোৱা হ'ব। কাৰণ ফোন কৰি থাকিলে যদি ফোনতে ব্যস্ত হৈ থকা যে আমাৰ মেছেজ চাব থাকে, বাকী কামো থাকে, সেইকাৰণে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ ফোনসমূহ কৰি থকাতকৈ আপোনালোকে মেছেজ দি থৈ দিব। আপোনাৰ মেছেজসমূহ দেৰিকৈ হ'লেও চোৱা হ'ব। ডিজাইন দেখুৱাব গৈ আছোঁ। এজ এ ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব আৰু ইমান বেছি ৰিজনেবল প্ৰাইজত আপোনালোকে পাব। আৰু ইয়াৰ মাজতে আপোনালোকক জনাম, মই সকলো প্ৰডাক্টৰ দামটো মেনশ্যন কৰিব অলপ অসুবিধা পাইছোঁ। কাৰণ মোৰ বাবে যাতে অন্য চেলাৰৰ প্ৰব্লেম নহয়, কাৰণ সকলোৰে প্ৰফিটৰ মাৰ্জিনবোৰ বেলেগ বেলেগ হয়। গতিকে নতুন ডিজাইন হয়, সকলোৰে মানে মাৰ্জিনবোৰ বেলেগ বেলেগ থাকে। গতিকে মই কিছুমান প্ৰডাক্টৰ দামটো মেনশ্যন নকৰোঁ। আপোনালোকে জানিব হ'লে মেছেজ কৰিব আৰু একদম ৰিজনেবল প্ৰাইজতে পাব, এইটো বিশ্বাস ৰাখিব পাৰে। আৰু নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ। এইটো চাওক, খুব ধুনীয়া এটা কালেকশ্যন হয়। বিৰাট বেছি ধুনীয়া ৰাণীশাৰী ডিজাইনতো পিন্ধিব পাৰিব। ইয়াৰিংছ থাকিব টপ, এইযোৰ টপত। মই পিন্ধি এটা দেখুৱাইছোঁ, বাকী কালাৰ অপশ্যন দেখুৱাই দিম।
চাওক মই পিন্ধি দেখুৱাইছোঁ বিৰাট ধুনীয়া এটা কালেকশ্যন হয় এয়া চাওক আপোনালোকে যদি লুজকৈ পিন্ধিব বিচাৰে লুজকৈ পিন্ধিব পাৰিব মই অকণমান ডিঙিত লাগি থকাৰ নিচিনাকৈ পিন্ধিছোঁ যদি ব্ৰাইড হয় তেতিয়াহ'লে অকণমান লুজকৈ পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব কাৰণ বেলেগ নেকলেছ থাকিব যিহেতু ইয়েৰিংছটো টপত থাকিব বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু আপোনালোকে প্ৰাইচটো বহুতখিনি কমত পাব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব শ্বিপিংটো ফ্ৰী থাকিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মোৰ নাম্বাৰটো দিয়া আছে কালাৰ অপশ্যন কি আছে দেখুৱাই দিছোঁ দুইটা কালাৰে খুবেই বেছি ধুনীয়া বৰ্তমান দেখুৱাব গৈ থকাটো এয়া হৈছে পাৰ্পল কালাৰ ইয়েৰিংছটো আপোনালোকে পাৰ্পল কালাৰতে পাই যাব মই ৰেডটোৱে দেখুৱাই দিছোঁ সেম মই পিন্ধি থকা ডিজাইনটোৱে হ'ব বেক চাইডে টাৰ্চেল আছে এইটো পাৰ্পলত আছে যদি পাৰ্পলটো ভাল লাগে তেতিয়াহ'লে পাৰ্পলটো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এই ডিজাইনটো থাকিব এইটো এবাৰ পাৰ্পলটো ভাল লাগিছে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়েৰিংছ থাকিব ইয়াৰ লগত নেক্সট কালাৰটো দেখুৱাইছোঁ নেক্সট কালাৰটোতো খুব ট্ৰেণ্ডিং কালাৰ হয় এইটো গ্ৰীণ কালাৰ আছে যদি গ্ৰীণটো ভাল লাগিছে তেতিয়াহ'লে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়েৰিংছ থাকিব ইয়াৰ লগত ইয়েৰিংছৰ টপত থাকিব বহুত ধুনীয়া কালেকশ্যন আৰু ইমান বেছি ৰিজনেবল প্ৰাইজত পাব নহয় মোৰ নিজৰে ভাল লাগি আছে যে কালেকশ্যনসমূহ দেখুৱাইছোঁ একদম এটা ৰিজনেবল প্ৰাইজত আপোনালোকক দিব পাৰিছোঁ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব খুব ধুনীয়া এটা ৰাণী হাৰ ডিজাইন হয় একদম কম দামত পাইছোঁ আপোনালোকে মেছেজ কৰক আৰু নিজে ক'ব কিমান এটা কম প্ৰাইজত পাই আছে নেক্সট কালেকশ্যনটো চাওক জাষ্ট ৱাও কালেকশ্যন হয় একদম টাৰগুনাৰ যিটো ঢোল বুলি কয় বিৰাট ধুনীয়া হয় কমপ্লিট গল্ডেনত আছে প্লেইন গল্ডেনত আছে আৰু ওপৰত বিটছৰ কাম কৰা থাকিব পোৱালমণিও থাকিব বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া এটা কালেকশ্যন সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইচটো হ'ব অনলি $699 শ্বিপিং ফ্ৰী অনলি $699 বহুত এটা ৰিজন আপোনালোকে অনলাইন অফলাইন এবাৰ কম্পেয়াৰ কৰিহে মোৰ পৰা পাৰচেছ কৰিব কাৰণ শ্বিপিং ফ্ৰী থাকিব লগতে ইমান ধুনীয়া এটা প্ৰডাক্ট পাই আছে অনলি $699 শ্বিপিং ফ্ৰীত এই ধুনীয়া কালেকশ্যনটো পাই আছে বিয়াত পিন্ধিব কেৱল আপোনাকে চাই থাকিব ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনকেইটাও দেখুৱাই দিছোঁ এইটো ব্লেক কালাৰত আছে ইয়েৰিংছবোৰ সেম হ'ব মানে যিটো ঢোল আছে সেই ঢোলটোৰ ডিজাইনতে আছে এয়া হয় ইয়েৰিংছ থাকিব এইটো ব্লেক কালাৰত যদি ভাল লাগিছে ব্লেকটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যিকেইটা কালাৰ আছে মই গোটেইকেইটাই দেখুৱাই দিছোঁ নেক্সট কালাৰটো আহিব এইটো ৰেড কালাৰত যদি ৰেডটো ভাল লাগিছে ৰেডটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব একদম ওচৰৰ পৰা মই ঢোলটো দেখুৱাই দিছোঁ ইমান যে ধুনীয়া এটা ঢোল অনলি $699 শ্বিপিং ফ্ৰীত লাভ কৰি আছে আৰু ঢোলটোও ডাঙৰ হয় আপোনালোকক ওচৰৰ পৰা দেখুৱাইছোঁ মই এই চাওক ঢোলটো বিগ চাইজৰ হয় বহুত ধুনীয়া লাগিব মই এইটোৱে কৈছোঁ বহুত ধুনীয়া লাগিব ৰিজনেবল প্ৰাইজ এটাত বহুত ধুনীয়া কালেকশ্যন পাই আছে নেক্সট আৰু কালাৰ আছে নেক্সট কালাৰটো দেখুৱাইছোঁ এইটো হ'ব পাৰ্পল কালাৰত এইটো পাৰ্পল কালাৰত আছে যথেষ্টখিনি কালাৰ অপশ্যন আহিছে কাপোৰৰ লগত মেচিং হোৱাকৈ লৈ হ'ল আপোনালোকে এইটো আছে পাৰ্পল কালাৰত আছে পাৰ্পলটো ভাল লাগিলে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি $699 অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী পাব আৰু এটা কালাৰ আছে সেই কালাৰটো দেখুৱাইছোঁ এইটো গ্ৰীণ কালাৰ আছে এইটো গ্ৰীণ কালাৰত আছে যদি গ্ৰীণটো ভাল লাগিছে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব গোটেইকেইটা কালাৰে খুব ধুনীয়া কালাৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো চাওঁ জাষ্ট ৱাও হয় চিম্পলত এলিগেণ্ট কালেকশ্যন হয়নে বাৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন খুব মৰম লগা কালেকশ্যন এনেকৈ পাৰ ৱৰ্কত থাকিব তলত চিম্পল ৱৰ্ক কৰা এটা লকেট দিয়া গৈছে বেক চাইডে টাৰ্চেল পাই যাব ইয়েৰিংযোৰো খুব মৰম লগা এনেকৈ চিম্পলত দিয়া গৈছে মাহঁতক যদি বিয়াৰ বাবে গিফ্ট কৰিব বিচাৰিছে একদম পাৰফেক্ট কালেকশ্যন হয় বহুত ধুনীয়া কালাৰ অপশ্যন যথেষ্টখিনি আহিছে মই দেখুৱাই দিছোঁ যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কালাৰ অপশ্যনকেইটাও দেখুৱাইছোঁ প্ৰথমতে মই ব্লু কালাৰে দেখুৱালোঁ যিহেতু কাপোৰযোৰৰ লগত ব্লু কালাৰ আছে মই পিন্ধি দেখুৱালোঁ নেক্সট কালাৰটো আছে এইটো ব্লেক কালাৰ যদি আপোনালোকে লুজকৈ দীঘলকৈ পিন্ধিব বিচাৰে তেনেকৈও পিন্ধিব পাৰিব মই চুটিকৈ পিন্ধি দেখুৱাইছোঁ এইটো আহিব ব্লেক কালাৰ যদি ব্লেকটো ভাল লাগিছে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব $300 300 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব চাওক এইটো যে খুব মৰম লগা এটা কালাৰ এয়া চাওক ৰেড আৰু গ্ৰীণ মিক্স এটা কম্বিনেশ্যনত আছে যদি কাপোৰ আছে এনেকুৱা তেতিয়া লৈ ল'ব পাৰিব এই লকেটটোৰ ডিজাইনটোৱে ইয়েৰিংছৰ ডিজাইনটো হ'ব আৰু কালাৰো তেনেকুৱাই হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি $300 এই ধুনীয়া কালেকশ্যনটো পাই আছে ইয়াৰ যথেষ্টখিনি কালাৰ অপশ্যন আছে মই এফালৰ পৰা দেখুৱাই গৈ আছোঁ ইয়াৰ নেক্সট কালাৰটো চাওক এইটো ৰেড কালাৰত আছে ইয়েৰিংছৰ ডিজাইনো ছেইম হ'ব আৰু লকেটটো ছেইম কালাৰতে ৰেড কালাৰতে আহিব ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো আছে লকেটটো অনলি $300 বহুত ধুনীয়া এটা কালেকশ্যন পাই আছে আপোনালোকে কালাৰটো চাওক এইটো গ্ৰীণ কালাৰত আছে
যদি গ্ৰীণটো ভাল লাগিছে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছৰ কালাৰ সেম গ্ৰীণতে আহিব অনলি 300 रुपीसৰ এই ধুনীয়া কালেকশ্যনটো পাই আছে সিম্পলত এলিগেন্ট লুক দিয়া হয় নেক্সট কালাৰটো চাওক পিংক আৰু হোৱাইট কম্বিনেশ্যনত আছে বহুত ধুনীয়া এটো ভাল লাগিলে এটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছৰ কালাৰটো পিংক কালাৰত আহিব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছো বহুত বেছি ডিমান্ডিং এটা কালেকশ্যন এটো চাওক বৰ্তমান বিয়াৰ সময় সিলভাৰ বা ব্ল্যাকত টছৰ কাপোৰ বা হোৱাইট গুণাৰ কাম কৰা কাপোৰ আপোনালোকে নিশ্চয় লৈছে তাৰ লগত মেচিং হোৱাকৈ পিন্ধিব পাৰিব এটো চাওক প্লেইন ঢোল এটা সিলভাৰ কমপ্লিট সিলভাৰ কালাৰ কৰা আছে আৰু ওপৰৰ টাৰ্চেলৰ গুঠনিটো চাওক এনেকৈ পকোৱাকৈ গুঠনি আছে যদি আপোনালোকে এই গুঠনিটো এনেকৈ পকোৱাকৈ নিপিন্ধে প্লেইনত পিন্ধিব বিচাৰিছে তেনেকৈও পিন্ধিব পাৰিব কাৰণ দুটা ষ্টাইলত পিন্ধাৰ সুবিধা আছে এটো কেতিয়াবা গুঠনিটো পকোৱাটো খুলি যায় তেতিয়া আপোনালোকে ধুনীয়াকৈ এই যে টাৰ্চেলডালত ধৰি দুকাষে ধৰি ঘূৰাই দিলে এই পাকখোৱাটো হৈ যাব আৰু প্লেইনত হ'লে ইয়াৰ পৰা এৰি দিলে মানে খুল খাই যদি আপোনালোকে ঘূৰাই দিয়ে তেতিয়া ইয়াৰ পকোৱাটো খুলি যাব আৰু প্লেইনত পিন্ধিব পাৰিব তেতিয়া টাৰ্চেলডালো তেনেকৈ সিলভাৰ কালাৰতে দিয়া গৈছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো যথেষ্টখিনি কমত পাব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 650 অসমৰ ভিতৰত শিপিংটো ফ্ৰী পাব আৰু ওচৰৰ পৰা দেখুৱাইছোঁ চাওকচোন কিমানখিনি ডাঙৰ বহুত ধুনীয়া কালেকশ্যন বহুত ৰিজনেবল প্ৰাইজত পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব সেম এই ঢোলটোৱে যোৱাবাৰ বিহুৰ টাইমত বহুত বেছি চলি আছিল আৰু ইয়াৰ মূল্য 800 আছিলে বৰ্তমান এই ঢোলটোৰ নতুনকৈ ৰেডি কৰি অনা গৈছে আৰু দামটো বহুতখিনি মানে এইবাৰ আপোনালোকে এই ঢোলটো কমত পাই আছে গতিকে বৰ্তমান নতুনকৈ যিখিনি ৰেডি হৈ আছে 650 দিয়া গৈছে হয়তো দামটো বাঢ়িবও পাৰে সোনকালে বুক কৰি ল'ব কইনাই পিন্ধিব পৰা এটা নতুন ডিজাইন দেখুৱাইছো বহুত ধুনীয়া ডিজাইন এটা ইউনিক ডিজাইন আহিছে এটো চাওক তলফালে জুনবিৰিটো থাকিব ওপৰতে লুকাপাৰা দিয়া গৈছে তাৰ ওপৰত থাকিব এনেকৈ ধুনীয়া লিপ ডিজাইনৰ কাম কৰা থাকিব আৰু ওপৰত আকৌ দিয়া গৈছে এনেকৈ গোল্ডেন মণিৰ কাম বেক সাইডেটো টাৰ্চেল পাই যাব আপোনালোকে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে কিমানখিনি লঙত পিন্ধিব পাৰিব চাওক কিমানখিনি লঙত পিন্ধিব পাৰিব এয়া চাওক আপোনালোকে ইয়াতকেও শৰ্টকৈ পিন্ধিব পাৰিব যিহেতু টাৰ্চেল দিয়া আছে নৰ্মেলি এইটো ডিজাইনটো থাকিব এইটো কাৰণ এইটো লংকৈ পিন্ধাৰ সুবিধা আছে কইনা হ'লে অলপ লংকৈ পিন্ধিবই যিহেতু সেইকাৰণে লংকৈ পিন্ধাৰ সুবিধাটো দেখুৱাই দিলোঁ যদি আপোনালোকৰ ভাল লাগিছে ধুনীয়াকৈ গোল্ডেন মণিৰো কাম কৰা আছে ইয়াৰিংজোৰো হেংগিঙত থাকিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ মূল্য আহিব মাত্ৰ 699 শিপিং ফ্ৰী ল'ব পাৰিব খুব ধুনীয়া একদম হয় ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 699 শিপিং ফ্ৰী ল'ব পাৰিব একেবাৰে শেষত এটা কইনা পিন্ধিব পৰা কালেকশ্যন দেখুৱাইছোঁ এই জুনবিৰিটো বিচাৰি আছিলে এই জুনবিৰিটো আহি গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ৰেড আৰু গ্ৰীণ কম্বিনেশ্যনত আছে পুৰা হেভি কালেকশ্যন হয় একদম ধুনীয়া এডাল ৰাণীহাৰ হয় বিয়াত আপোনালোকে এতিয়া বৰ্তমান খুব ট্ৰেণ্ডত আছে দেখিছে প্ৰাইচটো কমত পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 750 শিপিং ফ্ৰী ল'ব পাৰিব এই চাওক বিৰাট ধুনীয়া ইয়াৰ প্ৰাইচটো এতিয়া আৰু বাঢ়ি গৈ আছে গতিকে আপোনালোকে যদি এতিয়া ল'ব বিচাৰে কাৰণ আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আজিৰ ভিডিঅ'টো অকণমান দীঘলীয়াও হৈছে নতুন আৰু কালেকশ্যন আহিছে অতি সোনকালে ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম কাৰণ ইমান ধুনীয়া কালেকশ্যন আহিছে বিয়াৰ সময়ত আপোনালোকে এতিয়া যদি নলয় পিছত কেতিয়া পিন্ধিব সেইকাৰণে মই যিমান পাৰোঁ সোনকালে চেষ্টা কৰিছোঁ ভিডিঅ'বোৰ সোনকালে দিবৰ কাৰণে আৰু আপোনালোকৰ ইমান বেছি বহুমূলীয়া সময়কণ মোৰ এই ভিডিঅ'টো দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ফ্ৰেণ্ডছ ফেমিলিৰ মাজত শ্বেয়াৰ কৰি দিব যাতে সকলো ৰিজনেবল প্ৰাইজত তাত গহনাবোৰ পিন্ধিব পাৰে আজিলৈ এৰিলোঁ ধন্যবাদ জনাইছোঁ